এখন সৰকাৰি চিকিৎসালয় কিন্তু এই চিকিৎসালয়খনৰ অস্বাস্থ্যকৰ পৰিৱেশ দেখিলে আপোনাৰ চকু কপালত উঠিব স্থান শিৱসাগৰ সামৰিক চিকিৎসালয় শিৱসাগৰ সামৰিক চিকিৎসালয়খন অসমৰ ভিতৰতে এখন পুৰণি আৰু শিৱসাগৰৰ দৰিদ্ৰ লোকৰ একমাত্ৰ চিকিৎসালয় হিচাপে বিবেচিত হয় কিন্তু এই সৰকাৰি চিকিৎসালয়খনক লৈ এতিয়া ৰাইজ চিন্তিত হৈ পৰিছে কিয়নো চিকিৎসালয়খনৰ কদৰ্যময় পৰিৱেশ খোৱা পানীৰ অভাৱৰ লগতে দৰৱ বাহিৰৰ পৰা পইচা দি ক্ৰয় কৰিব লাগে শিৱসাগৰত এতিয়া স্বাস্থ্য ৰক্ষাৰ কাৰণে আছে মাত্ৰ এখন ৪০০ বিছনাযুক্ত অসামৰিক চিকিৎসালয় চিকিৎসকৰ অভাৱ যতে চাই ততে যাবৰৰ দম নাই এটোপাল বিশুদ্ধ খোৱা পানী আনকি নালাগে চিকিৎসালয়খনৰ বাৰান্দাত শৌচ চাফা কৰিবলৈ আজৰি নাই চিকিৎসালয় বৰমৰিয়াৰ আছে পানী যোগান আঁচনি আছে পানী টেপ কিন্তু নাই এটোপাল বিশুদ্ধ খোৱা পানী আনহাতে ইমান এটা লেতেৰা পৰিৱেশত কিদৰে এখন চৰকাৰী চিকিৎসালয় চলি আছে সেইলৈ বিভিন্নজনৰ মাজত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চাৰিখন বিছনাযুক্ত শিৱসাগৰ অসামৰিক চিকিৎসালয় বৰ্তমান আসলতে যি অৱস্থা হে হসাকৈ দুৰ্ভাগ্যজনক আমি অসমীয়া যুৱমঞ্চই এই যি পৰিৱেশ তাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছো আমি অনতি বিলম্বে চিকিৎসালয় কৰ্তৃপক্ষৰ লগতে শিৱসাগৰ জিলা প্ৰশাসন আৰু অসম চৰকাৰলৈ আমি দাবী জনাব বিচাৰিছো যে ন্যূনতম আসলতে ৰোগীসকলক খোৱা পানীৰ ব্যৱস্থা দিয়া বা লেটিং বাথৰুমৰ যি পৰিৱেশ এই পৰিৱেশবোৰ চাফা কৰাৰ সোনকালে ব্যৱস্থা কৰক আৰু ইয়াৰ লগতে আমি আৰু এটা কথা বিষয় অৱগত কৰিব বিচাৰিছো চিকিৎসালয়খনত এতিয়াও প্ৰায় ৮-৯টা বিভাগৰ ডক্তৰ চিকিৎসকৰ পদ খালি হৈ আছে গতিকে অসম সৰকাৰ এই পদসমূহ পূৰণ কৰাৰ ক্ষেত্ৰত যাতে ফলপ্ৰসূ ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে আমি অসমীয়া যুৱমঞ্চই দাবী জনাইছো শিৱসাগৰৰ পৰা পৰিদালি ৰিপৰ্ট নিউজ 12 অসম নৰ্থ ইষ্ট নিউজ 12 অসম নৰ্থ ইষ্ট যাত্ৰা আমাৰ অবিৰত সংকল্প অপ্ৰতিৰোধ্য